সময়ৰ বুকুচাত বিধাতাৰ খেলা গতিশীল সময়ৰ এক কৰুণ গাথা য'ত আছে কেৱল দৰিদ্ৰতা আৰু অবিভক্ত জীৱনৰ সেই ব্যাকুলতা। অবিভক্ত জীৱনৰ চকুলোৰ ফাকে ফাকে যেতিয়া মনত পৰে সুস্মৃতিৰ এখিলা পাত, কান্দি উঠে হিয়াৰ নিফাজ কোণত, পাভৰ বাবে পুতলাজনী এষাৰি মোক শুনাবা। ধুন ধুন গুণ গুণ মুন মুন জুন জুন কণমানি পুতলা কাণ পাতি শুনচোন, হিয়াৰে জুনুকা বাজিছে ঝুন ঝুন, কোনোবা আহিছে চাওঁগৈ বলচোন। পুতলা নতুন পুতলা আশাৰ বতৰা আনিছা হ'বলা, সৰু সৰু চকুৰে কালৈনো চাইছা, মিচিক মাছাক হাঁহিৰে কাকেনো মাতিছা। হয়, সময়ক ধৰি ৰাখিব নোৱাৰি সুদিনত, ধৰি ৰাখিব নোৱাৰি জীৱনৰ গতিপথ। ভাত খাবলৈ দেখোন একোৱেই নাই, কি কৰা যায়? বাইদেউ, কিবা কৰিব কাম আছিল নেকি? যি হ'লেও কাম এটা দিয়ক, মালিকৰ বহুত দুখ, যি হ'লেও কৰিব পাৰি।
বিধাতাৰ লিখনি দৰিদ্ৰতা যেতিয়া ধৰ্ষিতা হয়, কামনাৰ বলি হয়, তেতিয়া শৰৎ ভাঙে সেইসকলৰ যাৰ জীৱনত কলীয়া ডাৱৰে আৱৰি থাকে আৰু থিতাতে হেৰুৱাই সপোনৰ ৱালিতা। পেটৰ ভোক নিবাৰণৰ কাৰণে কোনোবাই যদি সহায়ৰ ভিক্ষা খোজে, এচামে তাক উপলুঙা কৰি নাম দিয়ে ধৰ্ষিতা। জীৱনৰে কাহিনী বিধাতাৰ লিখনি, প্ৰাণৰে ভকতি হিয়াৰে মিনতি। জীৱনৰে কাহিনী বিধাতাৰ লিখনি, মায়াৰে বিননি কৰাহে তুমি কৰোণা। হে ভগৱান, হে ভগৱান, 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 ভগৱান। পেটৰ ভোক চকুত চকু পানীৰে আজি পুতলাজনী দিশহাৰা, তাতে আকৌ মেঘাচ্ছন্ন আকাশ, হৃদয় ভঙা শিলা বৃষ্টি। তেজৰ বৰষুণক ৰুধিবলৈ আজি নাই যে সাহসৰ ছাতি। নাই ৰৈ থাকিব নোৱাৰি। জীৱনৰ ধুমুহাক প্ৰত্যাহ্বান জনাবলৈ লঠঙা ডালতে দুলি আছে মৰমৰ কুহিজনী। শৈশৱৰ মধুৰ ক্ষণ ভৰিৰে গছকি। কণমানি হিয়াত ঘাইতৰ আঁচোৰ, পলে পলে ভাঙিছে সপোন। তথাপি দুৰ্বাৰ হেঁপাহ আগুৱাই যোৱাৰ। মৰম ভাল পোৱা যদি মমতাৰে এই ৰূপ হয়, তেনেহ'লে আগুৱাবই লাগিব হাতে হাতে ধৰা ধৰি। বিচাৰি দিবানে দেউতাই, শোকত যদি বিষাই বুকু, তুমিও কান্দিবানে দেউতাই। জীৱন যদি হয় ভাগৰুৱা, জিৰাব দিবানে দেউতা। দেউতা খোজা তুমি মোৰ ছায়া, শব্দৰে শেষ নহয় তোমাৰ কথা। মোৰ দেউতা, মনে যদি তোকে চকুলো নিচুকাই দিবানে দেউতা।
যদি তোকে চকুলো নিচুকাই দিবানে ও দেউতা সপোনে যদি হেৰাই ঠিকনা বিচাৰি দিবানে ও দেউতা ধিমিক ধামাককৈ জ্বলি থকা আউখেৰ ৰাতিৰ বন্তি গছি নুমাই থাকিল লঠঙা গছৰ কুঁহিপাত খিলা আজি সৰি পৰিল বিধাতাক প্ৰত্যাহ্বান জনোৱা পুতলাজনীৰ মমতাৰ অভিমানত জীৱনৰ পৰিসমাপ্তি ঘটিল জীৱনৰ শেষ সময় কেতিয়া কেনেকৈ আহে কোনেও নাজানে সেই সময়ৰ কথা য'ত নিহিত থাকে কেৱল মাথো দুখ বেদনা ভৰা মৃত্যু যন্ত্ৰণা সেয়ে হ'ল আপোনাৰ মোৰ ভাগ্য নিয়ন্ত্ৰা বিধাতা